সেই সূতাতকৈও ডাঙৰ হ'ব এডাল গছ চাওক, ইমান ডাঙৰ গছ এডাল, এডাল গছ চাওক, এইডাল দিলোঁ, এইটো আপোনাৰ চৰিয়া, ভীমৰ পন্থা ভাতখোৱা চৰিয়া, এইটো কি ডাঙৰ দেখিছে, এইটো চাওক, তাৰে কাৰণে এটা সেৱা জনাওক ইয়াৰ পৰা, জয় কেদাৰ। লৈ যাই থাকোঁতে বেউলাই ভেলখনি এটা ৰাখিছিল, ৰাখোঁতে আপোনাৰ এইখিনিত এইটো এইকেইটা চিন হৈছে, আপোনাৰ এইকেইটা আপোনাৰ বস্তুতে আহিছোঁ আজি, আৰু মানে এইফালে চিৰি বগাই বগাই আহি আছোঁ। মই বহুত দিন আগতে আহিছিলোঁ, মানে মই আজিৰ পৰা ধৰক 10 বছৰমান আগতে আহিছিলোঁ, মানে এনে হাজতটো আহি থকা যায় কিন্তু আপোনাৰ এনেকৈ আপোনাৰ গোটেইখিনি জেগা চোৱা নাযায়। মই আজি ভাবিছোঁ গোটেইখিনি হাজোত যিমানখিনি জেগা আছে গোটেইখিনি জেগা আপোনালোকক দেখাম, মানে চিৰি বগাব আহিছোঁ, ইয়াতে সম্ভৱ মোৰ সম্ভৱ। বেউলা লখিন্দাৰ যে আছিলে, বেউলা লখিন্দাৰৰ ভেলৰ চিন চাগে ইয়াতে এইখিনিত আছে। দাদা আগতে কি আছে, ইয়াতে ভেলৰ হেৰি আছেনে, ইয়াতে বেউলা লখিন্দাৰৰ, অঁ বেউলা লখিন্দাৰৰ, ঠিকে ধৰিছোঁ মই, বেউলা লখিন্দাৰৰ হেৰি আছে, তাতে যাওঁ, যাই পেলাই দেখাম আপোনালোকক, চাই থাকক। বেউলা লখিন্দাৰ মানে কি হ'ল, যেতিয়া মানে বেউলা লখিন্দাৰক যেতিয়া মানে সাপে খুটিলে, হা সাপে খুটিতে লখিন্দাৰটো মৰি গ'ল, মৰি যাওঁতে বেউলাই কি কৰিলে, লখিন্দাৰক হেৰি কৰিব জীয়াবৰ কাৰণে ভেলত ভেলত লখিন্দাৰক বান্ধি লৈ লৈ পেলাই একদম পূৰা এনেকৈ ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ দি এনেকৈ আহিছিল। আহি পেলাই আপোনাৰ আহি আহি এইখিনিত ইয়াতে মানে ভেলেদি বেউলাৰ যিখন ভেল আছিল সেই ভেলখনৰ ভেলখনেদি ইয়াতে এইখিনি জেগাত খুন্দা আহিছিল। সেই খুন্দা হোৱা জেগাখিনি ইয়াতে এতিয়াও আছে, সেইখিনি জেগা মই দেখাম আপোনালোকক চাব। সেইখিনি জেগা মই যিখিনি জেগাত আপোনাৰ খুন্দা হৈছিল সেইখিনি জেগা ইয়াতে এতিয়াও চিন হৈ আছে, সেইখিনি জেগা দেখাম। পালোৱে আৰু বেছি নাই, অকণমান আছে আৰু পালোঁ। চিৰি আপোনাৰ বগাব লাগে, 200মান চিৰি আছে দিয়ক, ইয়াতে 200মান চিৰি বগাই পেলাই আহিব লাগে, মানে গোটেই আপ নহয় সমানে হয় চিৰিকেইটা, অলপ উঠিব লাগে অলপ নামিব লাগে তেনেকুৱা। এইটো পাই গ'লোঁ মই জেগাখিনি, ৰ'ব এই এইখিনিতে আছে ক'ৰবাত, ৰ'ব কোনখিনি বা আছে কোনোবাই থাকিলে এটা দেখাই দিলে হয়, এতিয়া কোনো নাই এইটো ইয়াতে, মই নিজে চাব লাগিব আৰু, ৰ'ব এইখিনিত আছে, ৰ'ব চিনটো এইখিনি জেগাত ক'ৰবাত আছে, এইটো মূৰ্তি কিবা এটা আছে ভগৱান কৃষ্ণ, এইফালে আছে এইটো মূৰ্তি চাওক, এইটো শিলতে, এইটো হৈছে মূৰ্তিটো, এইটো মূৰ্তিটো মানে বনাইছে আপোনাৰ এইটো, ওচৰত যাওঁ এইটো আপোনাৰ মূৰ্তিটো দেখিছেনে, এইটো মূৰ্তিটো আপোনাৰ শিলতে বনাইছে, এনেকৈ প্ৰকাণ্ড শিল এটা, এইটো এইটো বহুত, এইটো দেখিছে কি বম শিল, এইটো এই গোটেই শিল, এইটো এইটো শিল গোটেই একদম ইমান বম শিল, এইটো এইটো শিলটোতে এইটো মানে কাটি কাটি এইটো বনাইছে এইটো মূৰ্তিটো, এইটো ভগৱানৰ মূৰ্তি, এইটো কোনোবা থাকিলে সুধিব পাৰিলোঁ হয় মই কি আচলতে কি মূৰ্তি হয়, এইটো শ্ৰীকৃষ্ণৰ নিচিনা লাগিছে মোৰ দেখাত, এনে কিহৰ বা হয় এইটো গম নাপাওঁ, এইটো এনে শিলত কাটি পেলাই বনাইছে একদম ধুনীয়াকৈ, এতিয়া বাৰু চাকি থাকি দিয়া নাই, এনে ৰাখিছে এইটো এনেকৈ, সেইফালে আছে চাগে হেৰিটো, ভেলৰ যিটো হেৰি কথা কৈছিলোঁ মই, ৰ'ব এইটো চাওঁ, গান এটা যে আছে, বেউলা নাচোন নাচে নানা ভংগী মাতে, ও স্বামীক জি আইবাৰ মনে দেৱৰ পুৰিতে, বেউলা নাচোন নাচে হে, পাই গ'লো বেউলা নাচোন নাচে হে, এইখিনি তলত নামি যাম অকণমান, এইটো জেগা দেখিছে, এইটো জেগা যে এইকেইটা চিন দেখিছেনে, এইকেইটা চিন এইকেইটা, এইটো এটা, এইকেইটা যে চিন ইয়াতে আছে, এইকেইটা চিন, এইকেইটা চিন আপোনাৰ পূৰা এনেকৈ আছে একদম সেইফালৰ পৰা গছডালৰ এনেকৈ আছে, সেইটো সেইটো ছাইডৰ পৰা পূৰা সেইটো ছাইডৰ পৰা দেখিছে, সেইটো ছাইডৰ পৰা পূৰা এনেকৈ আছে এইটো এইকেইটা চিন, এইকেইটা চিন দেখিছেনে, এইকেইটা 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 চিন মানে ভেলত খুন্দা আছিল, সেইফালৰ পৰা আপোনাৰ সেই এইফালে এইটো, এতিয়া এইটো সেইফালে নাই, আগতে এইটো নদী এটা আছিলে, এইটো সেইটো ছাইডত নদী আছিলে, সেইটো ছাইডত নদী আছিল, এইবিলাক গোটেই হেৰি আছিল, ভেলখন ইয়াতে ইয়াতে মানে ৰাখিছিল, লৈ যাই থাকোঁতে
বেউলা ভেলখনি এটা রাখিছিল রাখোতে আপনার এইখিনিত এইটো এইকেইটা চিন হৈছে আপনার এইকেইটা আপনার ভেলৰ চিন ভেল এটা খুন্দা লাগি পেলাই ইয়াতে এইটো এইটো চিন হৈছে এইটো মানে তেনেকৈ মানে আৰু ইয়াতে তেনেকৈ তেনেকৈ কোৱা আছে কথাটো মই জানো এইখিনি জনাৰ কাৰণে আপোনালোকক ক'লোঁ এইটো আপোনালোকে যদি ইয়াৰ বিষয়ে কিবা ভালকৈ বেছি ভালকৈ জানে কমেণ্টত জনাব বাকী মানুহে চাব চালে ভাল পাব আৰু কথাটো জানিব ময়ো জানিম মই ইমানখিনি নাজানো যিখিনি জানো আপোনালোকক কৈছোঁ আৰু এইটো ছাইডত এটা মানে হেৰি আছিলে ৰ'ব মানে খাপ যোৱা ৰাস্তা এটা আছিলে খাপ যোৱা ৰাস্তা এটা আছে এইটো ছাইডত ৰ'ব এইটো মই দেখাইছোঁ খাপ যোৱা ৰাস্তাটো এতিয়া কোনখিনিত বা আছিলে মই এদিন আহিছিলোঁ মামাৰ লগত আমাৰ ইয়াতে হাজোত মাৰ মামা মাৰ মামাৰ ঘৰ মানে আতাহঁতৰ ঘৰ আতাৰ পুতকটো মোৰ মামা মামা মামাৰ লগত আহিছিলোঁ মামাই মোক বস্তুখিনি পূৰা দেখা এইখিনি বস্তু দেখাইছিল মানে কৈছিল বস্তুখিনি বোলে এনেকৈ এনেকৈ ইয়াতে হেৰি আছে তাৰপিছত মই এতিয়া এইবিলাক লেতেৰা হৈছে অৱশ্যে এইটো চিনটো অকণমান সৰু সৰু চিন আছিল খাপ যোৱা চিন দুটা আছিলে সেই চিন দুটা মানে সেই খাপটো মানে আচলতে কি আছিল মানে খাপটো ইয়াতে ভেলখন ৰাখি পেলাই বেউলা যে আছিল খাপটো ইয়াতে আহি পেলাই মানে বেউ লখিন্দাৰক ইয়াতে ঠিক কৰিছিলে এইখিনি জেগাত ঠিক কৰিছিলে খাপটো আহি পেলাই এইখিনি জেগাত ঠিক কৰিছিলে ভেল ৰখা চিনটো দেখালোৱে মই সেইখিনি ভেল ৰখা চিনটো সেইটো তাৰপিছত ইয়াতে খাপ অহা চিন চিন দুটাও আছিল সেই চিন দুটা এতিয়া ভালদৰে দেখা নাই মই কোনোবা এজন থাকিলে দেখালে হয় নাজানো এইখিনি কৈছিয়ে আছো নেকি মই ভগৱানে দুখ নধৰিলে হ'ল আৰু নেকি বাৰু সেইটো মই পিছত কেতিয়াবা পাৰিলে দেখাম এতিয়া ইয়াতে বিচাৰি নাথাকোঁ আগলৈ যাম আৰু বহুত কিবা কিবি বস্তু দেখাব আছে ৰ'ব এইফালে যাওঁ এইটো দেখালোঁ আৰু আগত এটা বস্তু আছে মানে ভীমৰ পন্থা ভাত খোৱা চৰিয়াটো আছে চৰিয়াটো চাব আপুনি বম ডাঙৰ চৰিয়া ভীমে যে এনেকুৱা কিমান পন্থা ভাত খাইছিল এইটো বস্তু দেখাম মই এইটো এতিয়া দেখিছে ন এইটো মূৰ্তিটো দেখালোঁ মই আপোনাৰ যিখিনি জেগাত ভেল খুন্দা আছিল সেইখিনি বস্তু দেখালোঁ ঠিক আছে চাই থাকক ডিপুজ ব্লক আগৰ ফালে যাম এতিয়া মই বাকী এটা বস্তু মই ইয়াতে আহি গম পালোঁ মানে মই যে সেইফালৰ পৰা আহিছিলোঁ আহি আপোনাৰ ফাৰ্মখন এইখন ফাৰ্ম দেখাইছিলোঁ ফাৰ্ম দেখাইছিলোঁ এইবিলাক এইবিলাক গছবিলাক দেখাইছিলোঁ যে মই মানে আঠাৰ গছবিলাক দেখাইছিলোঁ যে মই আঠাবিলাক থকা গছ দেখাইছিলোঁ যে সেই ঠাইখিনিৰ ওচৰতে আছে আপোনাৰ এইটো বেউলা লখিন্দাৰৰ হেৰি সেনেকৈ আপুনি আহি অকণমান আহিয়ে এইটো পায় বেউলা লখিন্দাৰৰ এইটো চিৰিটো পাব চিৰিটোৰ পৰা আপুনি ৰাইট ছাইডে গ'লে এইটো চিৰিটো পাইছে চিৰিটোৰ পৰা আপুনি যদি ৰাইট ছাইডে গুচি যায় তেতিয়াহ'লে সেই বেউলা লখিন্দাৰৰ সেই হেৰিটো পাব এইটোৰ পৰা সেনেকৈ চিধা আহি পেলাই নহ'লে তলেদিও আহিব পাৰে মই তলেদি আহিছোঁ মানে বাইক লৈ আহিছোঁ মই এইটো মন্দিৰ এটা এইটো মন্দিৰ বন্ধ হৈ থোৱা আছে এতিয়া এইটো এটা এটা মানে চিধা চিধি মন্দিৰটো আছে এইটো চিধা চিধি সেই হেৰি হেৰিখিনি সেইখিনি তেতিয়া মই দেখাইছিলোঁ যে তালৈকে আহিছিলোঁ মই আহি পেলাই চিধা চিধি মন্দিৰটো আছে তাৰপৰা ৰাইট ছাইডে গ'লে আপুনি বেউলা লখিন্দাৰৰ হেৰিটো পাব সেই ভেলঘাট পাব ভেলঘাট বুলি কয় এইখিনি ভেলঘাটখিনি পাব আপুনি সেনেকৈ আহিব পাৰে আপোনালোকে তলেদি এনেকৈ আহিব পাৰে আহিলে মানে কি হ'ল কথাটো মই যে আপোনালোকক হেৰিটো দেখালোঁ এইটো যে বেউলা লখিন্দাৰৰ হেৰিটো যে দেখালোঁ সেইখিনি মানে মাধৱ মন্দিৰৰ ছাইডৰ পৰা আহি সেইখিনি নাপাওঁতে আপোনাৰ পন্থা ভট্টচৰীয়াটো সেইখিনি নাপাওঁতে পায় মানে আগতে পন্থা ভট্টচৰীয়া সেইটো পায় তাৰপিছত আপোনাৰ ভেলঘাটটো পায় মই এইটো মানে পাহৰি গৈছিলোঁ ভেলঘাটটো ভেলঘাটটোত পেলাই আগে গুচি গ'লোঁ মই এইখিনি আপোনাৰ ৰ'ব চেণ্ডেলটো খুলি লওঁ এইটো আপোনাৰ চৰিয়া ভীমৰ পন্থা ভট্টচৰীয়া এইটো কি ডাঙৰ দেখিছে সেইটো চাওক কি ডাঙৰ হাই এইটো ভাইটি হাই কোৱা এই পন্থা ভাত খোৱা চৰিয়া তুমি খাব পাৰিব নাই এইটো চৰিয়াত এইটো চাওক কি বম চৰিয়া নাজানো ভীমে কেনেকৈ খাইছিল এইটো চৰিয়াত বনাইছে চাগে পিছত না হ'বও পাৰে ভীমে খাবও পাৰে আগৰ দিনত মানুহ বহুত ডাঙৰ ডাঙৰ আছিল ন খাবও পাৰে কি ডাঙৰ ধৰিছে 10 কুইণ্টেলমান হেৰি ধৰিব পন্থা ভাত ধৰিব ইয়াতে বোলে পন্থা ভাত খাইছিল ভীমে মানে মাহঁতে কৈছিল এইখিনি পন্থা ভাত খোৱা বুলি কৈছিল দেখিছে কি ডাঙৰ চৰিয়া এইটো হয়নে 10 কুইণ্টেলমান পন্থা ভাত ধৰিব ইয়াতে এইখিনি আপোনাৰ এইখিনি ওচৰতে আছে মানে কি মই এইখিনি আগতে বহুত দিন অহা নাছিলোঁতো মই এইখিনি পাহৰি গৈছোঁ মানে আগতে মই এইখিনি ভেলঘাটৰ সেইফালে গুচি গ'লোঁ মই ভাবিলোঁ কৈ আগৰ ফালে আছে কিন্তু আগৰ ফালে নাই এইটো আগতে আৰু পন্থা ভাত খোৱা চৰিয়াটো পায় তাৰপিছতে ভেলঘাটটো পায় এই দেখিলিনে এইটো চাওক এইটো চাওক
এটা বস্তু আহিছো আপনি চাওক, এইটো এইটো আপনার হজরত শাহজাহান আউলির এইটো হেৰি কবরস্থান, মানে কবর দিয়া হয়েছিল ইয়াতে, এইখানে জায়গা দেখিছে, এইটো ইয়াতে কবর দিয়া হয়েছিল তেখেতক। ভিতরত যাই পেলাই দেখাম রব অকমান, মই ওপরলে জোতা চেন্ডেল নিনিব, জোতা চেন্ডেল তো খুলিলো বাৰু, মই জোতাটো পিন্ধি অনা নাই, চেন্ডেলে পিন্ধি আহিছো। এইটো আহিছো রব, এইটো বা জায়গাখানি ধুনীয়া করে আহিছে, এইটো হজরত শাহ জামাল, এইটো তেহেতর এইটো সমাধিস্থলী, মানে ইয়াতে তেহেতক কবর দিয়া হয়েছিল, ইয়াতে এইখানি জায়গা তেহেতক কবর দিয়া হয়েছিল, এইটো সব তেহেতর কবর, এইটো দেখিছে এইটো কবর তেহেতর, এইটো আপনার তেহেতর কবর, এইটো অলপ ওচৰত গেলে দেখাব পাৰিম, এইটো এইটো চাওক তেহেতর কবর, ইয়াতে তেহেতক কবর দিয়া হয়েছিল, মানে তাতে হেৰি দেখাইছোঁ যে মই, সেইখনত আপুনি স্ক্রিনশ্বট লৈ পেলাই বা পজ কৰি পেলাই এইখিনি চাব পাৰিব, কোনচনত তেহেতক হেৰি কৰিছিল, কোনচনত হেৰি দিছিল। আৰু এটা বস্তু আপোনালোকক দেখা, মই এডাল গছ চাওক, মানে হজৰত চাহ আউলি এইটো ওচৰতে, মানে মাথাৰ ছাইডত এডাল গছ আছে, গছডাল আপোনাৰ প্ৰায় কিমান ডাঙৰ হ'ব জানেনে, গছডাল ধৰক ব্ৰহ্মপুত্ৰ যে, ব্ৰহ্মপুত্ৰ পুৰণা দলংখনৰ যে সূতা আছে একোটা, সেই সূতাতকৈও ডাঙৰ হ'ব এডাল গছ চাওক, ইমান ডাঙৰ গছ এডাল, এডাল গছ চাওক, এইডাল দেখিছে ইমান ডাঙৰ এডাল গছ, বাপৰে বাপ, এনেকুৱা গছ দেখিলে আচলতে ভাল লাগে, মানে কি আপুনি বহুত হেৰিৰ মাজত এনেকুৱা গছ দেখা পায়, এনেকুৱা গছ আপুনি দেখা নাপায় আজিকালি, দেখিবলৈ নাই আমাৰ ইয়াতে এনেকুৱা গছ, চাওক কি ডাঙৰ গছ এডাল, চাওক এডাল গছ দেখিছে, মোৰ চুব মন গৈছে আচলতে গছডাল, কিন্তু চুব নোৱাৰি, চাৰিওফালৰ পৰা হেৰি কৰি থোৱা আছে, উপায় নাই, দেখাইছোঁ আপোনালোকক, চাওক গছডাল কি গছ হয় এডাল, যদি গম পাইছে আপোনালোকে জনাব মোক, হজৰত হেৰিৰ ইয়াতে সমাধিস্থলী, মানে কবৰৰ ওচৰতে এডাল গছ আছে, বম ডাঙৰ গছ এডাল, এডাল গছ আছে, জনাব এডাল কি গছ, এইটো সেইটো চাইডৰ পৰা মই ঘূৰি আহিলোঁ, এইটো এইটো চাইড হয়, এইটো মানে আপুনি হেৰি ভেলঘাট পাৰ হৈ এইটো পাব, এই ভা চাইডত জেগা আছে, বঢ়িয়া বঢ়িয়া জেগা বহা, এইখিনি এইখিনি দেখিছে, এইখিনি জেগা বনাই থোৱা আছে, বঢ়িয়া বহা জেগা বনাই থোৱা আছে, ধুনীয়া জেগাখিনি বনাই থোৱা আছে, তাৰপিছত এইফালেও আছে কিবা কিবি পানী আছে, ইয়াতে হাত চাত ধোৱা ধুনীয়া হেৰি আছে, ধৰি গৈ থোৱা আছে, মানে আহে মানুহবিলাকে, আহি আপোনাৰ গোটেইখিনি বস্তু চাব, টাইম নহওঁ, মানে বহুত বস্তু আছে হাজত, আহিলে জলদি আহিব লাগে, মানে আপুনি যদি অকণমান দেৰি কৰি আহিছে তেতিয়াহ'লে গোটেইখিনি বস্তু আপোনাৰ চোৱাৰ হেৰি নাথাকে, মানে টাইমো নহয় তেনেকৈ গোটেইখিনি বস্তু চোৱাৰ, ইয়াতে আপুনি অকণমান জলদি যদি আহে, হাজৰ যিমানখিনি বস্তু আছে আপোনাৰ, একদিনত আপুনি গোটেইখিনি বস্তু চাব পাৰে। আহিছোঁ মানে কেদাৰত আপুনি দেখিছে এইবিলাক দোকানবিলাক আছিলে, এইবিলাক বন্ধ হৈ আছে এতিয়া, উপায় নাই আৰু কি কৰিব, লকডাউনৰ কাৰণে গোটেই বন্ধ হৈ আছে, দেখিছে এইটো চাওক জেগাখিনি কি ধুনীয়া জেগা, এতিয়া ওপৰৰ ফালে যাওঁ মই একবাৰ কি দেখাব পাৰি চাওঁ, আপোনালোকেও চাওক,
এইটো আপোনাৰ শ্ৰীজনে শ্ৰী বগাব নোৱাৰে এইটো ছাইডৰ কাৰণে এইটো হেৰি দিয়া আছে ৰাস্তা চাইডে বনাই থোৱা আছে আপোনাৰ এইটো যোনে শ্ৰী দি ভাল পায় শ্ৰী দি যাব পাৰে এই দি ভাল পালে এই দি যাব পাৰে মানে বনাই থোৱা আছে এইখিনি হেৰি কাৰি নিজৰ হেৰি কৰি বাৰু ওপৰৰ ফালে যাই চাই হ'ব লওকচোন কি আছে সোমাব দিয়ে নে নিদিয়ে গম নাপাওঁ ৰ'ব সেইটো চাইডে দি গ'লে তেতিয়া মই মানে হেৰিখিনি দেখাব পাৰিম আপোনালোকক উঠাইনি চাওক গ্ৰীণ কেনেকুৱা পাইছে জনাব আপোনালোকে মানে যদি ক'ৰবাত কিবা ভুল হৈছে এইটো আঙুলিয়াই দিব তেতিয়া মই এইটো শুদ্ধ কৰিব চেষ্টা কৰিম নতুন চেনেল মানে কি এইখিনি দেখাবৰ কাৰণে আপোনালোকক আগবাঢ়িছোঁ মই আপোনালোকেও চাওক বুলি বোলে আপোনালোকতো ঘৰতে সোমাই আছে এতিয়া লকডাউনৰ কাৰণে ওলাব পৰা নাই এনেকৈ মন্দিৰ চন্দিৰটো হেৰি হোৱাই নাই ময়ো যিখিনিলৈকে যাব পাৰিছোঁ আৰু সেইখিনিলৈকে যাই পেলাই মই দেখাইছোঁ বস্তুবিলাক সেইটো চিৰি বগাই আহি আছোঁ মই এতিয়া কেদাৰত উঠি আছোঁ মই এই কেদাৰ মন্দিৰ হয় এইটো চিৰি বগাই আছোঁ বহুতকেইটা চিৰি বগালোঁতো মানে অকণমান ভাগৰ লাগিছে একো নাই এইটো আহি পালোঁ ৰ'ব ইয়াতে দুৰ্গা দেৱালো আছে কেদাৰ মন্দিৰ আছে একেলগে আছে গোটেইখিনি এইটো চাওক এইটো হয় আপোনাৰ কেদাৰ মন্দিৰ এইটো বনাই আছে মানে মেইন মন্দিৰটো ৰিপেয়াৰিং কৰি আছে এইখিনি হেৰিখিনি বনাই আছে ইয়াতে ধুনীয়া আপোনাৰ বহা জেগা বনাই থোৱা আছে এইবিলাক গোটেই ভালকৈ ভৈৰৱ বনাই থোৱা আছে এইবিলাক এইটো আপোনাৰ মন্দিৰ এইটো মন্দিৰ কেদাৰক সেৱা এটা জনাওক আৰু ভগৱানে যাতে এইবিলাক আপোনাৰ কৰোণা চৰোণা দুখ কষ্ট এইবিলাক যাতে অতি শীঘ্ৰে নাইকিয়া কৰি দিয়ে আৰু আগৰ নিচিনাকৈ মানুহবিলাকে চলিব পাৰে তাৰে কাৰণে এটা সেৱা জনাওক ইয়াৰ পৰা জয় কেদাৰ এইটো দেখিছে এইফালে চাওক এইটো এইটো দেখিছে চাওক কেনেকুৱা লাগিছে এইটো হেৰিটো আপোনাৰ ভাল লাগিছেনে এইটো পাহাৰখন চাওক একদম পুৰা জংঘল একদম ইমান ধুনীয়া ঠাই মানে ইয়াতে আপোনাৰ আজি ধৰক কিমান চেলচিয়াছ আজি গৰম আছে 36 মান আছে নেকি কিন্তু এইখিনি জেগাত ইমান গৰম নাই এইখিনি পুৰা ঠাণ্ডা এইখিনি ধুনীয়া জেগা ৰ'ব সেইটো ফালেদি যাম মই যাই পেলাই মন্দিৰটোৰ আগৰখিনি দেখাওঁ আগৰখিনি দেখাওঁ আপোনালোকক সেইটো ফালেদি যাই পেলাই ইয়াতে এটা বস্তু লিখা আছে মানে কেদাৰ দেৱালত ধৰ্মপ্ৰাণ ৰাইজলৈ অনুৰোধ ঘৰত বনাই অনা যিকোনো ধৰণৰ খাদ্যৰ লগতে মন্দিৰত কেক আদি ব্যৱহাৰ কৰাটো নিষেধ মানে ইয়াতে কৈছে কি আপুনি যদি কেদাৰত আহি পেলাই ঘৰত কিবা খানা বনাই আনে আনি পেলাই ইয়াত খোৱাটো মানে এলাও নাই এইটো ইয়াত খাব নোৱাৰিব আপুনি যদি খাই ইয়াতে বনাই খাব পাৰিব মানে কি ঘৰৰ পৰা আনি কেক চেক এইবিলাক ইয়াতে খোৱা নহ'ব মানে কি হয় ইয়াতে আপোনাৰ হেৰিবিলাক খাই পেলাই আপোনাৰ হেৰি জেগা চেগাবোৰ লেতেৰা কৰি থৈ যায় মানুহবিলাকে সেইবিলাক কৰিব নালাগে আচলতে ইমান ধুনীয়া ঠাই যদি আমি ভালদৰে নাৰাখোঁ তেতিয়াহ'লে এতিয়া চাওক মানুহ চানুহ অহা নাই কাৰণে কি ধুনীয়া হৈ আছে এইটো জেগা এইটো বনাই আছে বাৰু এইটো বনাইছে চাওক এইটো চাওক এইবিলাক গোটেই আপোনাৰ শিল হয় বুজিছেনে এইটো মাংকি বজৰং বলি দেখিছে এইটো বজৰং বলি তাতে আছে এইটো দৌৰিলে মোক দেখিছে ইয়াতে আপোনাৰ গোটেই সেনেকুৱা শিলেই দেখিব আপুনি যিমান দেখিব ইয়াতে এই চাওক গোটেই শিলেদি বনোৱা এইটো ডাঙৰ ডাঙৰ শিল কাটি পেলাই বনাইছে এইটো বহুত বছৰ আগতে বনোৱা এইটো কেদাৰ মন্দিৰ আপোনাৰ এইটো বনাইছে ইয়াতে হাজোৰ এইটোৱে আপোনাৰ হেৰি
আপনি হিন্দু মুসলিম গোটে একালে ভাই ভাই নিচিনা থাকে। তারপর কি হলে ইয়াতে আপনার কেদার আছে, তারপর পোয়ামক্কা আছে, মাধব মন্দির আছে, তিনটা মন্দির একালে, তিনটা ভাই ইয়াতে একালে আছে। আমার আসলতে মানুষবিলাক তেনেকে চলিব লাগে আর আমি তেনেকে চলো, মানে গোটে ভাই ভাই হয়ে মানে মিলি চলিলে আমি কিছু যিকোনো সমস্যার সমাধান করব পাৰিম। যদি আমি একগোট হয়ে না থাকো, মানে মই আপনার পিছত আপুনি মোৰ পিছত তেনেকে লাগি থাকিলে এইটো আপনার কোনো ধরনের সমস্যার সমাধান নহয়, আর বরঞ্চ মানে সমস্যাবোৰ বেছিহে হয় মোৰ ধারণা দিয়ক। সেটা মই কৈছো আপনালোক, কোনো নাই, পূজারী এটা আছে খালি, কোনো নাই। তেখেতক পারিলে মই কিবা অল্প খুঁজব চেষ্টা করি। তেখেত এইটো পাৰত দেখিছিলো মই, এতিয়া সেইফালে বরাবর আছে, রব মই পাৰিলে তেখেতক ওসর যাম এবার। অকমান বহিছো মানে মন্দিরের সিঁড়িতে, অকমান বহিছো মন্দিরের পৰা নামি আহিলো, মই তলৰ ফালে নামি আহিলো, অকমান বহিছো ইয়াতে। ঠিক আছে, তেতিয়াহলে কেদারটো দেখালো আপনাদের চালে, ভিডিওটো চাই কেনেকুৱা পালে জনাব। ভাল লাগিছে যদি লাইক কৰিব, বেয়া লাগিছে যদি ডিছলাইক কৰিব, আৰু কি কম, কমেন্ট কৰি জনাব ভাল লাগিছে বেয়া লাগিছে, চেনেলটো সাবস্ক্রাইব কৰিব। ঠিক আছে, তেতিয়াহলে চাই থাকিব ডিপুজ ব্লগ। আৰু মই এতিয়া পাৰিলে টাইম হলে মই হেৰি ফালে যাম, কেদাৰ দেখালো, মই এতিয়া পোৱামক্কাৰ ফালে যাম মই এবাৰ, যদি পোৱামক্কা পাৰো পোৱামক্কাটো দেখাম, যদি নোৱাৰো পিছত এদিন আহিম। এতিয়া মানে গধূলি হ'ল, আপোনাৰ পোহৰ ইমান নাই দেখিছে আপোনালোকে, হেৰিত মানে হেৰিটো কমি গৈছে। ঠিক আছে, এই জায়গাটো মানে অলপ উপভোগ কৰিছোঁ, বহুত ধুনীয়া জেগা এইটো, চাওক কি ধুনীয়া জেগা দেখিছেনে, মজা নাই একদম। ঠিক আছে, চাই থাকিব ডিপুজ ব্লগ।